মা আৰু মই গ'লোঁ আজি পল্লৱী খুৰীহঁতৰ ঘৰলৈ। খুৰীৰ বেমাৰ হৈ আছিলে, তাকে খবৰ ল'ব গ'লোঁ। আমাৰ যে পুৰণা ঘৰলৈ যোৱা ৰাস্তাটো এতিয়াও ইমানেই গাঁৱলীয়া হৈ আছে, ভাল লাগে সেইটো চাইডে আহি। আকৌ আবেলি সময়তে আজি চুলি ধুলোঁ, মোৰ গাটো বেয়া আছিলে। তাৰপিছত আকৌ ক'লৈ আহিলোঁ গম পাইছেনে? এবাৰ আকৌ পুৰণা ঘৰলৈ আহিলোঁ টেঙা খাবলৈ। টেঙা এটাহে আছে গছত, তাৰপিছত তাকে খুৰীয়ে হাকতীয়াই টেঙাটো পাৰিলে। তাৰপিছত টেঙাটো আৰু বুটলি লৈ মেলি, মানুহটো বেছি নাই, খুৰী মই খুৰা কোনো নাই। তাৰপিছত টেঙা কাটিবলৈ চব বস্তু যোগাৰ কৰি মেলি ল'লোঁ। ৰবাব টেঙা এবাৰ যে খোৱাই হোৱা নাছিলে মোৰ তেনেকৈ। আৰু আমাৰ টেঙাজোপা যি জ্বলা হ'ল, তেওঁ যে খেহাই গোটেইখিনি খালোঁ। তাৰপিছত মই টিউশ্যন যাবলৈ যে ওলাব লাগে পাহৰি থাকিলোঁ। ধুম জলদিকৈ আহি কৰিয়ে তেনেকৈ টিউশ্যনলৈ গৈছোঁ আহি পাই। তাৰপিছত কাপোৰৰ বেপাৰী এটা আহিছিলে, মানে চৰ্ট টপ এটা ল'লোঁ মাৰ পইচা দিয়ে, লগতে এপাক পিন্ধি চালোঁৱেই মানে আৰু মই।